নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈকে আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে মেৰিট লিষ্ট কেতিয়া ওলাব পাঁচ হাজাৰ পাঁচশ পঞ্চাছ পদৰ মেৰিট লিষ্ট কেতিয়া ওলাব এবছৰ প্ৰায় ডেৰ বছৰে হ'ব এতিয়া পাঁচ হাজাৰ পাঁচশ পঞ্চাছ পদৰ জেনেৰেল কেণ্ডিডেটছসকলৰ কাৰণে মেৰিট লিষ্টৰ কোনো খবৰ এতিয়ালৈকে নাই আজি ফেব্ৰুৱাৰীৰ তেইছ তাৰিখ আৰু কিছুদিন পিছত হয়তো চাৰি হাজাৰ পাঁচশ যি পদ মুকলি কৰি দিছিল শিক্ষা বিভাগে তাৰো প'ৰ্টেল খুলি দিয়া যি তাৰিখ সেইটো আৰম্ভ হোৱাৰ প্ৰায় সমাগত গতিকে তাৰ আগত পাঁচ হাজাৰ পাঁচশ পঞ্চাছশ পদৰ মেৰিট লিষ্টৰ দিলে কোনো খবৰ নাই গতিকে এইখিনি সময়ত কামখিনি শিক্ষাভাৱে কেনেদৰে কৰে সেইটো এতিয়া লক্ষণীয় হৈ পৰিছে নে আকৌ চাৰি হাজাৰ পাঁচশৰ আবেদন প্ৰক্ৰিয়া পিছুৱাই দিব লাগিব সেইটো এতিয়া চিন্তাৰ বিষয়ে হৈ পৰিছে কাৰণ যিহেতু মই ভিডিঅ' ইউটিউবত দিয়াওঁ বা যিখিনি পজিটিভ ইনফৰ্মেশ্যন সেইবিলাক আপোনালোকক দিয়াৰ সদায় চেষ্টা কৰোঁ আৰু যিখিনি পাৰোঁ সেইখিনি সদায় দিবলৈ চেষ্টা কৰোঁ আৰু আপোনালোকক খুব সুন্দৰকৈ আঁকোৱালি লৈছে তাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ আৰু এনেকৈ ছাপৰ্ট কৰিব যাতে আপোনালোকক সদায় গুড ইনফৰ্মেশ্যনবোৰ দিব পাৰোঁ এতিয়া কথাটো হ'ল পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ মেৰিট লিষ্টৰ কিবা খবৰ আছে নেকি এতিয়ালৈকে কিয় প্ৰকাশ হোৱা নাই কেতিয়ালৈ কিয় প্ৰকাশ পাব এনেকৈ বিভিন্নজনে ফোন কৰে বা মেছেজ কৰে জানিব বিচাৰে কিন্তু এতিয়া আমাৰ হাততো এইটো সঠিক উত্তৰ নাই আৰু সেইকাৰণে বহুতোকে দিব পৰা নাই বা ভাবিলোঁ ভিডিঅ' সহকাৰে সকলোকে জনাই দিওঁ কাৰণ যিহেতু মোৰ চেনেলৰ জৰিয়তে পজিটিভ খবৰবোৰ দিয়াৰ কাৰণে চেষ্টা কৰোঁ কিন্তু এতিয়া মাটি চব পজিটিভ খবৰটো আমাৰ এতিয়ালৈকে নাই নথকাৰ কাৰণে আপোনালোকক দিব পৰা নাই আৰু যিদিনা আহিব সেইদিনা নিশ্চয় আপোনালোকক জনাম কাৰণ বহুতে মোৰ ইনফৰ্মেশ্যন ইনফৰ্মেশ্যনৰ কাৰণে ৰৈ থাকে আৰু সেইকাৰণে মই আপোনালোকক যেনেকৈ পাৰোঁ যিমান ব্যস্ততাৰ মাজত হ'লেও আপোনালোকক দিয়াৰ কাৰণে চেষ্টা কৰোঁ আৰু সদায় এনেকৈ আপোনালোকে উৎসাহিত কৰিব যাতে আগলৈ আপোনালোকক এনেকেই ইনফৰ্মেশ্যনবোৰ দি থাকিব পাৰোঁ বহুতে ভিডিঅ'বিলাক সম্পূৰ্ণকৈ নাচায় নাচাই কিনে বহুত বিতৰ্কমূলক য'ত নেকি সহ্য কৰিব নোৱাৰা কমেণ্টছবিলাক দিয়ে গতিকে সেইবিলাক কমেণ্টছ দেখিলে বেয়া লাগে তথাপিতো আপোনালোকে নকৰিব কিন্তু ভাবোঁ যে আপোনালোকৰ মাজৰ এজন বুলি ভাবি বা মৰম কৰে কাৰণে তেনেকৈ কমেণ্টছবিলাক কৰে যিয়ে নহওক বাৰু কিন্তু মেৰিট লিষ্টৰ এতিয়ালৈকে খবৰ নাই আমি অধীৰ আগ্ৰহেৰেই বাট চাই আছোঁ যে ফাৰ্ষ্ট এখন প্ৰফেচনেল মেড লিষ্ট হ'লেও সোনকালে প্ৰকাশ কৰক শিক্ষা বিভাগে আৰু আমি যাতে এই ভাল খবৰটো আপোনালোকক দিব পাৰোঁ কাৰণ আজি ডেৰ বছৰ প্ৰায় লাহেকৈ হ'বই আৰু এই যি ডেৰ বছৰ অপেক্ষা কৰি থাকিব লগা হ'ল এটা কিন্তু বহুত উৎকণ্ঠা সকলো ছাত্ৰ মানে কি প্ৰাৰ্থীসকলৰ মাজত হৈ আছে যে মেৰিট লিষ্ট কেতিয়া প্ৰকাশ হ'ব কেতিয়া প্ৰকাশ হ'ব কেতিয়া প্ৰকাশ হ'ব এনেকৈ মানে কি আশাৰে বাট চাই থকা হৈছে আৰু তাৰে মানে যদি সেই প্ৰাৰ্থীসকলক মানে কি এনেকৈ ভাল খবৰ এটা মানে দিব পাৰোঁ তেতিয়া আমাৰো ভাল লাগে কিন্তু এতিয়া যিহেতু শিক্ষা বিভাগ আমাৰ হাতত নাই বা আমি সঠিক ইনফৰ্মেশ্যন আমি এতিয়ালৈকে পোৱা নাই বা শিক্ষা বিভাগে মেৰিট লিষ্টৰ ওপৰত তেনেকৈ অৰ্ডাৰ মানে কি কেতিয়া ওলাব বা ন'টিছ জাৰি কৰা নাই সেইকাৰণে আপোনালোকক দিব পৰা নাই এতিয়া বহুতে ভাবে যে আমি ইনফৰ্মেশ্যনবোৰ পাইছোঁ নেকি এতিয়া কথাটো হ'ল পালে আপোনালোকক লগে লগে আমি দিয়াৰ কাৰণে সদায় চেষ্টা কৰোঁ আৰু সেইটো আমাৰ মানে কি আমাৰ যিয়ে নহওক যে আপোনালোকক আমাৰ ক্ষতি সময় অতিবাহিত কৰি হ'লেও আপোনালোকক আমি সদায় দিয়াৰ চেষ্টা কৰোঁ যাতে আপোনালোকৰ মনবোৰ এটা পজিটিভ মানে কি হৈ থাকে আৰু পজিটিভ ৰাখিবৰ কাৰণে আমি চেনেলত ভিডিঅ' বনোৱাৰ চেষ্টা কৰোঁ যাতে কোনেও ডিমটিভেট হ'ব নালাগে সেইটো আমাৰ লক্ষ্য আৰু মোৰ চেনেলটোৰ সদায় লক্ষ্য এটাই যে পজিটিভ খবৰবোৰ দিয়াৰহে মেইন উদ্দেশ্য বা লক্ষ্য আৰু সেইটোৰ কাৰণে বহুতে আখৰি লৈছে আৰু সেইটো ময়ো মানে কি বিশ্বাস কৰিছোঁ এতিয়া আৰু যিমান ব্যস্ততা থাকিলেও তাৰে মাজত কিন্তু খবৰবোৰ পোৱাৰ লগে লগে অলপো দেৰি নকৰোঁ নকৰি কিনে আপোনালোকক সদায় দিয়াৰ কাৰণে চেষ্টা কৰোঁ গতিকে তাৰে মাজত কিছুমানে নুবুজাকৈ নিউজৰ বিষয়টো তাত টানি আনে আৰু আনি থৈ মই এতিয়া মেটল লিষ্টৰ কথা কৈছোঁ কোৱাৰ লগে লগে কি কিছুমানে কি কৰোঁ নিউজৰ কথা টানি আনিব নিউজৰ কথাটো সম্পূৰ্ণ বেলেগ আৰু মেৰিট লিষ্টৰ কথাটো সম্পূৰ্ণ বেলেগ গতিকে নিউজৰ কথাটো মেৰিট লিষ্টৰ লগত আহিব যদিহে প্ৰকাশ মানে কি মে নিউজৰ প্ৰাৰ্থীসকল ইনক্লুড হয় বা নহ'লেও মানে কোনো কি সেইটো পিছৰ কথা হয় নহয় সেইটো পিছৰ কথা কিন্তু মই এতিয়া ভিডিঅ'টো বনাইছোঁ সম্পূৰ্ণৰূপে আপোনাৰ কি বুলি কয় মেৰিট লিষ্টৰ ওপৰত কেতিয়া হ'ব বা প্ৰাৰ্থীসকলে যিহেতু বিশ্বাস কৰে বা আমাৰ চেনেলবিলাকক আমি যিহেতু মিছ বা মিছা খবৰৰ ওপৰত হয়তো কেতিয়াবা প্ৰেডিকশ্যনৰ ওপৰত ভিডিঅ' এটা বনালে সেইটো আমি ভুল বুলি নকওঁ বা মিছা ইনফৰ্মেশ্যন দিয়ালে আপোনালোকক নকওঁ কাৰণ সেইটো প্ৰেডিকশ্যন বুলি আমি আগতে কৈয়ে দিওঁ গতিকে আপোনালোকৰ কি প্ৰেডিকশ্যন থাকিব পাৰে সেইটোৰ ওপৰত আপোনালোকৰ কমেণ্টছ কৰিব পাৰে সেইটো কোনো মানে কি বাধা নাই আৰু ধৰি লওক মই যোৱাকালি এটা ভিডিঅ' বনাইছোঁ বা তাৰ লগত এটা ভিডিঅ' বনাই সেইটো প্ৰেডিকশ্যনৰ ওপৰতহে আপোনালোকক মানে কি ইনফৰমেশ্যনবিলাক দিওঁ আৰু প্ৰেডিকশ্যন যিটো হয় সেইটো আপোনালোকক আগতে কৈয়ে দিওঁ এতিয়া ধৰক মেডলিষ্টৰ খবৰটো মই আপোনালোকক প্ৰিডিকশ্যন মানে এটা ধৰি কিনে তাৰ সেইটো ধৰি দিব পাৰোঁ সেইটো সেইটো বেয়া কথা কাৰণ সকলো বস্তুৰ বা সকলো ইনফৰমেশ্যন বা প্ৰেডিকশ্যন বেয়া এতিয়া শিক্ষা বিভাগৰ মেডলিষ্ট প্ৰকাশ এটা ডেটক নিশ্চয় কৰিব কিন্তু সেইটো প্ৰেডিকশ্যন কৰিব নোৱাৰি আৰু ধৰক কাট অফ কাট অফৰ ওপৰত এটা প্ৰেডিকশ্যন আনুমানিক কৰিব পাৰে সেইটো আপোনালোকেও কৰিব পাৰে যে কিন্তু সঠিককৈ কোনো এটা ইনফৰমেশ্যন সেই কাট অফৰ ওপৰত দিব নোৱাৰে এতিয়া যিহেতু ভিডিঅ'বিলাক বনাওঁ বা ইনফৰ্মেশ্যনবিলাক মই সদায় দিয়াৰ কাৰণে চেষ্টা কৰোঁ গতিকে কথাটো হ'ল মেৰিট লিষ্টৰ এতিয়া আমাৰ হাতত সঠিক খবৰ নাই যে কোনদিনা প্ৰকাশ পাব ধৰি লওক আজি তেইছ তাৰিখ আজিও যিহেতু ফেব্ৰুৱাৰী মাহটো টুৱেণ্টি এইট ডেইজ হয় গতিকে বেছিদিন নাই আৰু সেইফালে তিনিদিন আঠদিনৰ ভিতৰত মেৰিট লিষ্টখিনি কেনেকৈ সম্পূৰ্ণ কৰে সেইটো লক্ষণীয় হ'ব আৰু যদি নকৰে তেতিয়াহ'লে চাৰি হাজাৰ পাঁচৰ মেৰিট লিষ্টৰ চৰি আবেদনৰ প্ৰক্ৰিয়া সেইটো আকৌ পিছুৱাই দিব লগা হ'ব পাৰে গতিকে এই আঠদিনত বা নৰ্ডেত কেনেকৈ শিক্ষা ভাৱিকা সম্পূৰ্ণ কৰে সেইটোও লক্ষণীয় বা সেইটো চাবলগীয়া বিষয় কিন্তু আমি আশাবাদী শিক্ষা বিভাগে আৰু বেছি দেৰি নকৰিব কাৰণ এইসকল প্ৰাৰ্থীয়ে অধীৰ আগ্ৰহেৰে অধীৰ বুলি ক'লে অধীৰ আগ্ৰহেৰে বাট চাই আছে কাৰণ আজি বহু এক বছৰ পাৰ্থ আজি দুই তিনিমাহ গুচি গ'ল গতিকে তাৰপিছতো মেৰিট লিষ্ট এখন প্ৰকাশ নহ'ল তেনেক্ষেত্ৰত হতাশ হোৱাটো স্বাভাৱিক কাৰণ চাকৰি এটাৰ সকলোৰে কাৰণে প্ৰয়োজন আৰু সময়মতে পালেই বহুতৰে হয়তো সেইটো সুবিধা হয় গতিকে শিক্ষা গুৰুত্ব দিয়ক আৰু চৰকাৰেও এইটো গুৰুত্ব দিয়ক কাৰণ সোনকালে মেট লিষ্ট এখন প্ৰকাশ কৰক কৰি যি চৰকাৰৰ লক্ষ্য দহ মেট নিযুক্তি দিয়া সেইটো সম্পূৰ্ণ কৰাৰ কাৰণে আগবাঢ়ক হয়তো কামবিলাক কৰি আছে কিন্তু কিছু লেট হোৱাৰ কাৰণে প্ৰাৰ্থীসকল চিন্তিত হৈছে কেতিয়া প্ৰকাশ পাব গতিকে আপোনালোকে আৰু কি কৰিব যে অপেক্ষাই কৰিব লাগিব ধৰিব লাগিব চিন্তা নকৰিব আপোনালোকৰ মাৰ্কে কভাৰ ক'লে চাকৰি নিশ্চয় পাব তাত কোনো সমস্যা নাথাকিব সকলোৱে ভাল হোৱাটো বিচাৰোঁ সকলোৱে কষ্ট কৰি ডি এল এড কৰিছে বি এড কৰিছে টেট পাছ কৰিছে বহু কষ্ট হয় সেইটো নিজে ভুক্তভোগী নিজে জানো নিজে দিছোঁ আমি গতিকে চাকৰি সকলোৰে কাৰণে প্ৰয়োজন গতিকে সকলোৱে সোমিল মিলে থাকক আশা কৰক আমিও আশা কৰোঁ সোনকালে প্ৰকাশ হ'ব আৰু আপোনালোকৰ মাৰ্কে কভাৰ কৰিব গতিকে সেই দিনটোলৈ অপেক্ষা কৰক যিদিনা প্ৰকাশ হ'ব মেটিকছ সঠিক ইনফৰ্মেশ্যন তেন আপোনালোকক নিশ্চয় দিম আৰু তাৰ কাৰণে আপোনালোকে কৰিব লাগিব এটা কাম যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব কাৰণ ছাবস্ক্ৰাইব নকৰিলে হয়তো খবৰটো আপোনালোকে লগে লগে নাপাব আৰু ভিডিঅ'টো শ্বেয়াৰো কৰিব যাতে প্ৰত্যেকেই আমাৰ চেনেলখনৰ সৈতে কি কৰিব পাৰে সং সংযুক্ত হৈ থাকিব পাৰে পাৰিলে আসন আমি পৰিয়ালৰ দৰে আমি কামবিলাক কৰি গৈ থাকিম আপোনালোকৰ দিয়া পৰামৰ্শ লাগিব আৰু আপোনালোকক দিয়া পৰামৰ্শ এনকাৰেজমেণ্ট লাগিব আৰু তেতিয়া আমি ভিডিঅ'বিলাক বনাবলৈ উৎসাহিত হওঁ গতিকে আপোনালোকে যদি ভাবে যে আমি সঠিক ইনফৰ্মেশ্যন লাগে বা আমি সময়তে খবৰটো পাই থাকিবলৈ তেতিয়া মানে মোক এটা উৎসাহিত কৰিব যে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব সেইখিনি কৰিলে যথেষ্ট আৰু বাকী আমি যিখিনি ইনফৰমেশ্যন সেইখিনি যেনেকৈ নহওক আমি কালেক্ট কৰাৰ কাৰণে সদায় প্ৰস্তুত থাকোঁ যেনেকৈ নহওক এটা পজিটিভ ৰিজাল্ট বা পজিটিভ খবৰ আপোনালোকক দিয়াৰ কাৰণে সদায় প্ৰস্তুত থাকোঁ গতিকে আপোনালোকৰ কাৰণে চেনেলটোত মানে কি ভিডিঅ' মানে কি প্ৰস্তুত কৰোঁ গতিকে সেইখিনি আপোনালোকক বুজিবলৈ চেষ্টা কৰিব বিতৰ্কিত কমেণ্ট নকৰিব আৰু আপোনালোকৰ মৰম স্নেহ পালে নিশ্চয় আগলৈ আৰু গুড ইন গুড মানে যিখিনি ইনফৰ্মেশ্যন ডেন দিবলৈ চেষ্টা কৰিম আৰু আপোনালোকক সহযোগিতা কৰিব মেৰিট লিষ্টৰ সঠিক ডেট এণ্ড তাৰিখ বা ডেট তাৰিখ আমাৰ হাতত নাই আৰু সেইটো আপোনালোকক জনাম আৰু সঠিক তাৰিখটো আমি গম পোৱা নাই বা জানিব পৰা নাই কাৰণ বহুতে সোধে সুধি থকাৰ কাৰণে আমি দিব পাৰিলে ভাল লাগে তথাপিতো হতাশ নহ'ব অপেক্ষা কৰক নিশ্চয় ভালদিন আহিব আৰু শিক্ষা বিভাগ চৰকাৰলৈ অনুৰোধ যে সোনকালে মেৰিট লিষ্টৰ আপোনালোকে প্ৰকাশ কৰক আৰু চাৰি হেজাৰ পাঁচশৰো আবেদন প্ৰক্ৰিয়া আৰু পিছুৱাবলৈ চেষ্টা নকৰিব সেইটো অনুৰোধ আপোনালোকলৈ গতিকে এইসকলৰ প্ৰাৰ্থীক নিযুক্তি দিয়ক সোনকালে ধন্যবাদ জয় আই অসম